হাতত এখন ব্যানার জনতার কণ্ঠ অখিল গগৈক মুক্তি দিয়ক। অখিলৰ মুক্তিৰ দাবীত নুমলীগড়ৰ পৰা গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰলৈ পদযাত্ৰা চাৰিজন যুৱকৰ নাম পিণ্টু গগৈ, হীৰকজ্যোতি শইকীয়া, যতীন ফুকন আৰু প্ৰাঞ্জল বৰা। কোনো দল সংগঠনৰ বেনাৰত পদযাত্ৰা কৰা নাই যুৱককেইজনে। যোৱা 9 মাৰ্চৰ পৰা যাত্ৰা আৰম্ভ যুৱককেইজনৰ। 10 দিনৰ মূৰত প্ৰায় 260 কিলোমিটাৰ দূৰত্ব খোজকাঢ়ি কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত যুৱককেইজন। আমি আজি 10 দিন ধৰি পদব্ৰত যে আজি আমি গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত আমি উপস্থিত হৈছোঁ। আমি গোলাঘাট জিলাৰ ঐতিহাসিক নুমলীগড় গঠনৰ সমীপৰ পৰা আমি আৰম্ভ কৰা পদযাত্ৰা ইতিমধ্যে কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হৈছোঁহি। আমাৰ ভৰি ছিগি গৈছে, তথাপিতো আমি আহি আছোঁ পদব্ৰত যে এটাই কথা যে আমাৰ আপোন এজন অসমীয়া ককাইদেউক আজি কাৰাগাৰত অসম্পূৰ্ণ ভুৱা গোচৰ মনে সজা গোচৰত ভৰাই থৈছে। এই কথা আমি এজন দায়িত্বশীল অসমীয়া যুৱক হিচাপে আমি ঘৰত বহি থাকিব পৰা নাই। আমি কোনো দল সংগঠনৰ বেনাৰত অহা নাই। আমি এজন দায়িত্বশীল অসমীয়া যুৱক হিচাপে ওলাই আহিছোঁ। আমাৰ এটাই কথা, আমি অসমীয়া জাতি জীয়াই থকালৈকে অখিল গগৈক কেতিয়াও মৰিবলৈ নিদিওঁ। ভৰি ছাল ছিঙি গৈছিল যুৱককেইজনৰ, তথাপি থমকি ৰোৱা নাছিল তেওঁলোক। মূৰ আৰু ডিঙিত অসমীয়াৰ স্বাভিমান গামোচা আৰু অখিল গগৈৰ ছবি সম্বলিত টি শ্বাৰ্ট পৰিধান কৰি পদযাত্ৰা যুৱককেইজনৰ। উদ্দেশ্য এটাই, জনতাৰ কণ্ঠ অখিল গগৈক বিনা স্বত্বে মুকলি কৰি দিয়ক। যুৱককেইজনৰ প্ৰশ্ন, অসমীয়াৰ হৈ মাত মাতিলেই হয় নেকি মাওবাদী? অখিল গগৈ মাওবাদী নহয়, তেওঁ জাতিটো ৰক্ষাৰ কথা কোৱাৰ কাৰণে আচলতে মাওবাদী হৈছে, হজোৱা হৈছে নেকি? জাতি ৰক্ষাৰ কথা কোৱাৰ বাবে যদি মাওবাদী হজোৱা হৈছে, জয় অসম বুলি কোৱাৰ কাৰণে যদি এইখন অসমত তেওঁক মাওবাদী সজোৱা হৈছে, জাতিজংকী নাগৰিকত্ব সংশোধনী আইন বিৰোধিতা কৰাৰ বাবে যদি তেওঁক মাওবাদী সজোৱা আছে, আমি এজন মাওবাদী, এইটো কথাও আমি কৈছোঁ। ইয়াৰ পাছতো যদি অখিলক মুক্তি নিদিয়ে তেন্তে দিছপুৰৰ পৰা দিল্লীলৈ পদযাত্ৰাৰ হুংকাৰ যুৱককেইজনৰ। কেন্দ্ৰীয় কাৰাগাৰত উপস্থিত হৈ অখিল গগৈক কাৰাগাৰৰ ভিতৰত সাক্ষাৎ কৰে যুৱককেইজনে। যুৱককেইজনক বহুলোকে আহি সাক্ষাৎ কৰা পৰিলক্ষিত হয়। কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।